নমস্কাৰ বন্ধুসকল, আপোনালোক সকলোকে পুনৰবাৰ মোৰ ইউটিউব চেনেল পংকজ লিমকালৈ স্বাগতম জনাইছোঁ। আৰু লগে লগে আপোনালোকক দিব বিচাৰিছোঁ এটা বিশেষ গুৰুত্বপূৰ্ণ খবৰ। আৰু এই বিশেষ গুৰুত্বপূৰ্ণ খবৰটিৰ সবিশেষ জনোৱাৰ পূৰ্বে ক'ব বিচাৰিম এটা কথা, যিসকলে প্ৰথমবাৰৰ বাবে মোৰ ইউটিউব চেনেল পংকজ লিমকাতেই খবৰ চাই আছে, তেওঁলোকে যদি অনাগত সময়ত ইউটিউবৰ জৰিয়তে আমাৰ ওচৰৰ পাজৰৰ বিভিন্ন দিশৰ খা খবৰ জানিব বিচাৰে, তেন্তে মোৰ ইউটিউব চেনেল পংকজ লিমকা ছাবস্ক্ৰাইব কৰক আৰু বিভিন্ন খা খবৰসমূহ পাই থাকক আপোনাৰ মোবাইলত ইউটিউবৰ জৰিয়তে। বন্ধুসকল, আপোনালোকে স্ক্ৰীণত প্ৰত্যক্ষ কৰি আছে, এয়া হৈছে বন বিভাগৰ এটা দল। আৰু এই দলটি নামি পৰিছে এটা বিশেষ অভিযানত। গোৱালপাৰা জিলাৰ DFO জিতেন্দ্ৰ কুমাৰৰ সমান্তৰালকৈ ৰেঞ্জাৰ শৰৎ দাসৰ নেতৃত্বত এনেদৰে এই বন বিভাগৰ যি দল আছে, সেই বন বিভাগৰ দলে এক বিশেষ অভিযানত নামি পৰিছে। আৰু এই যি বিশেষ অভিযান, আচলতে এই অভিযান হৈছে উচ্ছেদ অভিযান। বন্ধুসকল, আপোনালোকে জানে, বিশেষকৈ গোৱালপাৰাবাসীয়ে জানে বা সংবাদ মাধ্যমৰ জৰিয়তে ইতিমধ্যে এই খবৰ বিয়পি পৰিছে সমগ্ৰ ৰাজ্যতে, যে ৰাজ্যৰ অন্যান্য প্ৰান্ততকৈ গোৱালপাৰা জিলাত হাতী আৰু মানুহৰ যি সংঘাত, সেয়া ভয়ানকভাৱে বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে। কেতিয়াবা যদি হাতীৰ আক্ৰমণত নিৰীহ লোকৰ মৃত্যু হৈছে, কেতিয়াবা আকৌ হাতীৰ মৃত্যু ৰহস্যজনকভাৱে। আৰু এটা অতিকৈ চিন্তনীয় বিষয় যে গোৱালপাৰা জিলাখনত হাতী আৰু মানুহৰ যি সংঘাত, সেয়া চূড়ান্ত ৰূপ লোৱা পৰিলক্ষিত হৈছে। নিতৌ বনৰীয়া হাতীৰ উপদ্ৰৱ চলা পৰিলক্ষিত হৈছে গোৱালপাৰা জিলাখনত। আৰু এই বনৰীয়া হাতী আৰু মানুহৰ যি সংঘাত, ইয়াৰ মূলতে জগৰীয়া কৰা হৈছে গোৱালপাৰা জিলাখনত অতিমাত্ৰা বেদখল, চৰকাৰী ভূমি বেদখল তথা বনাঞ্চলসমূহ ধ্বংস কৰি বেদখল কৰাৰ পৰিপ্ৰেক্ষিততে হাতী আৰু মানুহৰ সংঘাত বৃদ্ধি হোৱাৰ অভিযোগ উত্থাপন হৈ আহিছে বিভিন্ন পক্ষৰ পৰা। আৰু হাতী আৰু মানুহৰ সংঘাত নিৰ্মূল কৰাৰ সমান্তৰালকৈ বনাঞ্চলসমূহ যাতে সংৰক্ষণ কৰি ৰাখিব পাৰি, বা গোৱালপাৰা জিলাখনত যিসমূহ বনাঞ্চল আছে, সেই বনাঞ্চলসমূহ যাতে সংৰক্ষণ কৰি ৰাখিব পাৰি, সেই লৈ এগৰাকী ব্যক্তিয়ে ইতিমধ্যে গুৱাহাটী উচ্চ ন্যায়ালয়ত এক আবেদন দাখিল কৰিছিল। আৰু সেই আবেদনৰ ভিত্তিতে ইতিমধ্যে গুৱাহাটী উচ্চ ন্যায়ালয়ে গোৱালপাৰা জিলাখনত যিধৰণে বেদখল হৈছে, সেই বেদখলসমূহ মুক্ত কৰাৰ বাবে নিৰ্দেশনা প্ৰদান কৰিছে। আৰু তাৰপিছতে তৎপৰ হৈ পৰা পৰিলক্ষিত হৈছে গোৱালপাৰা জিলা বন বিভাগ, যিসমূহ বেদখল কৰি, যিসকল লোকে চৰকাৰী ভূমি বেদখল কৰি বা বনাঞ্চল ধ্বংস কৰি বিভিন্ন সময়ত বিভিন্ন গছপুলি ৰোপণ কৰিছে, সেই তামোলৰ বাগানেই হওক বা চাহপাতেই হওক বা কলপুলি ৰোপণ কৰি বা ব্যৱসায় চলাই আছে, সেই যিসমূহ বেদখল কৰি আচলতে এনেধৰণৰ গছপুলিসমূহ ৰোপণ কৰিছে বা এই ধৰণে ব্যৱসায় চলাই গৈছে, মুঠৰ ওপৰত যিসমূহ চৰকাৰী ভূমি ইতিমধ্যে দখল কৰি বিভিন্ন কাম কাজত খটুৱা হৈছে, সেইসমূহ পুনৰ দখলমুক্ত কৰিবলৈ গুৱাহাটী উচ্চ ন্যায়ালয়ে ইতিমধ্যে নিৰ্দেশনা প্ৰদান কৰিছে। আৰু তাৰপিছতে তৎপৰতা দেখুৱাই এইদৰে গোৱালপাৰা জিলা বন বিভাগে যিসমূহ মাটি ইতিমধ্যে বেদখল কৰি তাত তামোলৰ পুলিৰ সমান্তৰালকৈ চাহপাত আদি লগোৱা হৈছে, সেইসমূহ এনেদৰে কাটি তহিলং কৰা পৰিলক্ষিত হৈছে। আৰু এই প্ৰক্ৰিয়া ইতিমধ্যে আৰম্ভ হৈছে। আৰু গোৱালপাৰা জিলা যি বন বিভাগ আছে, এই বন বিভাগে কিন্তু যিমান ভূমি বেদখল কৰাইছে, সেইসমূহ ইতিমধ্যে বেদখলমুক্ত কৰিব বুলি তেওঁলোকে জানিবলৈ দিছে। DFO জিতেন্দ্ৰ কুমাৰ সমান্তৰালকৈ ৰেঞ্জাৰ শৰৎ দাসেও সেই ভাষ্য প্ৰদান কৰিছে। আৰু এনেদৰে জিলাখনত ভিন্ন প্ৰান্তত বেদখল কৰি এনেদৰে তামোলৰ পুলি ৰোপণ কৰা পৰিলক্ষিত হৈছে। আৰু এইসমূহ যেতিয়া দৃষ্টিগোচৰিছে বন বিভাগৰ, তেতিয়া তেওঁলোকে তাত গৈ উপস্থিত হৈ আচলতে এইসমূহ কাটি তহিলং কৰি আচলতে বেদখলমুক্ত কৰা পৰিলক্ষিত হোৱা হৈছে। আৰু এই প্ৰক্ৰিয়া ইতিমধ্যে আৰম্ভ হৈছে। চৰকাৰী ভূমি বেদখল কৰি যিসকলে চাহপাত কৰিছে, চাহপাতৰ বাগান কৰিছে বা কল লগাইছে, কলৰ বাগান কৰিছে বা তামোল পুলি ৰোপণ কৰি তাত বাগান কৰিছে, সেইসমূহ সকলো ইতিমধ্যে উচ্ছেদ কৰা হ'ব বা সেইসমূহ কাটি তহিলং কৰা হ'ব বুলি ইতিমধ্যে জনাইছে বন বিভাগে। আৰু তাৰে কাৰ্যসূচী হিচাপে আচলতে আপোনালোকে স্ক্ৰীণত প্ৰত্যক্ষ কৰিয়েই আছে কিদৰে সেইসমূহ বেদখলমুক্ত কৰা হৈছে। কিন্তু ইয়াৰ লগে লগে এটা কথা উল্লেখ কৰিব লাগিব, যে গুৱাহাটী উচ্চ ন্যায়ালয় এনেদৰে নিৰ্দেশনা প্ৰদান কৰাৰ পিছতহে বন বিভাগ কিয় তৎপৰ হৈ পৰা পৰিলক্ষিত হ'ল। বন বিভাগে কিয় আগতে এইসমূহ গম পোৱা নাছিল বা অৱগত হোৱা নাছিল এইসমূহ যে বেদখল হৈ আছে, সেয়াও কিন্তু এক প্ৰশ্ন উদয় হৈছে। আৰু এয়া স্বাভাৱিক, আচলতে গুৱাহাটী উচ্চ ন্যায়ালয়ে ৰায়দান প্ৰদান কৰাৰ পিছতহে কিয় বন বিভাগে এনেদৰে তৎপৰতা দেখুৱাবলগীয়া হ'ল, কিয় তেওঁলোকে আগতে এইসমূহ কথা জনা নাছিল বা তেওঁলোকে কিয় তৎপৰতা হোৱা নাছিল, সেয়াও কিন্তু বহুতৰ মনতে প্ৰশ্ন উদয় হৈছে। বাকী যিয়ে নহওক, এতিয়া এনেদৰে বন বিভাগে উচ্ছেদ অভিযান চলাই গৈছে গোৱালপাৰা জিলাখনৰ ভিন্ন প্ৰান্তত, যিসমূহ মাটি বেদখল কৰা হৈছে, সেইসমূহ বেদখলমুক্ত কৰিব বুলি ইতিমধ্যে বন বিভাগে জানিবলৈ দিছে।